খাদ্যৰ ৰং আৰু সোৱাদ বঢ়োৱাৰ বাবে হালধিৰ বহুত গুৰুত্ব আছে। গতিকে আপোনালোকে জানে হালধিৰ গুণকাৰী হয়, ঠিক সেইদৰে আমাৰ জ্যোতিষশাস্ত্ৰত হালধিৰে কৰিব পৰা বহুত লাভদায়ক উপায় আছে আৰু আমাৰ বহুত সমস্যা সমাধান কৰিব পাৰে হালধিয়ে। হালধিয়ে আমাৰ বেমাৰবোৰো ভাল কৰে, লগতে আমাৰ সমস্যাবোৰো সমাধান কৰাৰ ক্ষেত্ৰত হালধিৰ বহুত গুৰুত্ব আছে। আজি আমি আপোনালোকৰ সৈতে হালধিৰে কৰিব পৰা কেইটামান উপায়ৰ কথা আলোচনা কৰিম। যদি আপোনাৰ জীৱনত বহুত সমস্যা হৈ আছে, ঘৰত বাস্তু দোষ আছে, লগতে যদি আপোনাৰ প্ৰেমৰ সম্পৰ্কবোৰত মৰম কমি গৈছে তথা পতিপত্নীৰ মাজত মৰমৰ গভীৰতা কমি গৈছে, এনেকুৱা ধৰণৰ সমস্যাবোৰৰ পৰা মুক্তি পোৱাৰ বাবে কেইটামান সৰু সৰু উপায়ৰ কথা আলোচনা কৰিম। ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত জয় মা লক্ষ্মী লিখিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম উপায়, যদি আপোনাৰ ঘৰত নিগেটিভ এনাৰ্জি আছে, নাইবা আপোনাৰ ঘৰত বাস্তু দোষ আছে, নাইবা আপোনাৰ ঘৰ বাস্তুশাস্ত্ৰ মতে বনোৱা নাই, নাইবা আপোনাৰ ঘৰ বহুত বছৰ আগতে বনোৱা হৈছিল আৰু ঘৰটো বাস্তুশাস্ত্ৰ মতে বনোৱা নাছিল, আৰু এই ক্ষেত্ৰত আপুনি যদি ভাবে যে ঘৰটোত বাস্তু দোষ আছে আৰু আপোনাৰ এনেকুৱা অনুভৱ হয় যেন ঘৰটোৰ এইটো ঠাইত নিগেটিভ এনাৰ্জি আছে, এনেকুৱা ক্ষেত্ৰত কি কৰিব, ঘৰৰ যি ঠাইত আপুনি নিগেটিভ এনাৰ্জি থকা বুলি ভাবে সেই ঠাইখিনিত হালধিৰ গুড়ি ছটিয়াই দিব, নাইবা ঘৰৰ চাৰিওটা কোণত প্ৰতিদিনে হালধিৰ গুড়ি ছটিয়াই দিব অলপ অলপকৈ। যদি আপুনি ঘৰৰ চাৰিওটা কোণত এনেকৈ প্ৰতিদিনে হালধিৰ গুড়ি ছটিয়াই দিয়ে, তেনেহ'লে আপোনাৰ টকা পইচা সম্বন্ধীয় সকলোবোৰ সমস্যা লাহে লাহে সমাধান হৈ যাব, লগতে আপোনাৰ ঘৰত যিমান বাস্তু দোষ আছে এই সকলোবোৰ লাহে লাহে সমাপ্ত হৈ যাব। নম্বৰ দুই, পানীত হালধিৰ গুড়ি মিক্স কৰি প্ৰত্যেক বৃহস্পতিবাৰে ঘৰৰ গোটেইকেইটা ৰুমতে অলপ অলপকৈ স্প্ৰে কৰি দিব, আপোনাৰ টকা পইচা সম্পৰ্কীয় যিমানবোৰ সমস্যা আছে সকলোবোৰ সমাপ্ত হৈ যাব। যদি আপুনি ধাৰ পৰিশোধ কৰিব পৰা নাই, নাইবা আপোনাৰ পৰা কোনোবা ব্যক্তিয়ে টকা লৈ ঘূৰাই দিয়া নাই, এনেকুৱা ক্ষেত্ৰত এইটো উপায় কৰিব পাৰে, বহুত সহজ উপায় হয়। আপুনি কেৱল হালধিৰ পানী ঘৰত ছটিয়াই দিব লাগে প্ৰত্যেক বৃহস্পতিবাৰে। তিনি নম্বৰ উপায়, যদি আপোনাৰ ঘৰৰ যিকোনো সদস্যই বেয়া বেয়া সপোন দেখে, তেনেহ'লে কেঁচা হালধি লৈ তাত এডাল সূতাৰে বান্ধি দিব, তাৰপিছত যি ব্যক্তিয়ে বেয়া বেয়া সপোন দেখে সেই ব্যক্তিৰ বিচনাৰ গাৰুৰ তলত হালধিখিনি থৈ দিব, তেওঁ আৰু কেতিয়াও বেয়া বেয়া সপোন দেখা নাপায়। সৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো এইটো উপায় কৰিব পাৰিব। চাৰি নম্বৰ উপায়, যদি আপোনাৰ পৰিয়ালৰ সদস্যবোৰৰ মাজত মৰম ভালপোৱা কমি গৈছে, নাইবা পতিপত্নীৰ মাজত মৰম ভালপোৱা কমি গৈছে, তেনেকুৱা ক্ষেত্ৰত শুক্ৰবাৰে অলপ কেঁচা হালধি ল'ব, তাৰপিছত হালধিখিনিৰ ওচৰত বহি ওম ক্লিং কৃষ্ণাই নম মন্ত্ৰটো 108 বাৰ জপ কৰিব। শুক্ৰবাৰে যিকোনো সময়ত আপুনি এইটো কৰিব পাৰিব। জপ কৰা হোৱাৰ পিছত সেই কেঁচা হালধিখিনি মিক্সিত গুড়ি কৰি ল'ব, তাৰপিছত সম্পূৰ্ণ এসপ্তাহ সেই ব্যক্তিজনৰ খাদ্যত অলপ অলপকৈ মিক্স কৰি খুৱাব লাগিব। শনিবাৰৰ পৰা খুৱাব আৰম্ভ কৰিব। এইটো পত্নীয়ে স্বামীৰ বাবে কৰিব পাৰিব, নাইবা স্বামীয়ে পত্নীৰ বাবে কৰিব পাৰিব। যেতিয়া মন্ত্ৰটো জপ কৰিব, মনতে প্ৰাৰ্থনা কৰিব যাতে আপোনালোকৰ মৰমটো বাঢ়ি যায়। এইটো উপায় কৰিব, নিশ্চিতভাৱে মৰমবোৰ বৃদ্ধি হ'ব। পাঁচ নম্বৰ উপায়, যদি আপোনাৰ যিকোনো কথাতে তৎক্ষণাত খং উঠে, নাইবা আপোনাৰ পৰিয়ালৰ যিকোনো সদস্যৰ যদি তৎক্ষণাত খং উঠে, তেনেহ'লে হালধিৰ গুড়ি অলপ পানীত মিক্স কৰি প্ৰতিদিনে কপালত ফুট ল'ব, আপোনাৰ খং লাহে লাহে কমি যাব। এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।